কালি মই সন্ধ্যা আপোনালোকৰ বাতৰি দেখি পেলাই যিটো মনলৈ ভাব আহিল তাক মই এটা কবিতাৰে আপোনালোকৰ আগত প্ৰকাশ কৰি দিছোঁ। মই কবিতাটো লিখিছোঁ দৰ্প শূন্য জাতি মাটি ভেটি ৰক্ষাৰ প্ৰচণ্ড শব্দ বৰগীত খোলতালে হেৰুৱাইছে চন্দ উন্নয়নৰ গংগাৰ ঢলে আনিছে তাণ্ডৱ নাওৰ সৈতে ডুবি গৈছে স্বজাতিৰ বাস্তৱ মাজুলীৰ পৰা ধুবুৰীলৈ দেখিছোঁ বছেৰেকীয়া জলবলি উৎসৱ অৰুণোদয় হৈছে আজি ক্ষমতাৰ ৰাজহাড় মামাৰ নেতৃত্বত সৰ্বদিশে হাহাকাৰ বিজ্ঞাপনত শতকোটি হেলিকপ্টাৰটো কোটি কোটি পদুম আজি বৈশিষ্ট্যত হৈছে গগনচুম্বী অম্লজনৰ অভাৱত বৰগীতে হেৰুৱাইছে থৰ কেঁচুটি আওখিৰ আন্ধাৰে আৱৰি আনিছে তেজস্বিতাৰ সুৰৰ বিননি ভাহি আহিছে কুম্ভকৰ্ণৰ নিদ্ৰাত চৰকাৰ মগ্ন জাতি মাটি ভেটি ৰক্ষাৰ দৰ্প শূন্য। মই সমালোচকসকলকো আহ্বান জনাইছোঁ আৰু যিসকলে এই কবিতা বিশ্লেষণ কৰিব এই কবিতাৰ ৰূপ লৈছে নে নাই লোৱা তেখেতসকলকো সম্পূৰ্ণ স্বাধীনতা আছে ইয়াক আলোচনা কৰা সমালোচনা কৰা।